এই গানটো কথাবিলাক বহুত জাত লগাও কি গাত লগাও এই যে কলে ভারত আমাৰ জন্মভূমি মাতৃভূমি মানে ভুটান কৰাটো আমাৰ ধৰ্ম বুলি কৈছে ভুটান কৰাটো আমাৰ ধৰ্ম এই দাসটো কৈ বৈ এই আমাৰ ধৰ্ম হৈছে সনাতন ধৰ্ম বৈষ্ণৱ ধৰ্ম ইছলাম ধৰ্ম খ্ৰীষ্টান ধৰ্ম এইবিলাকে ধৰ্ম এইবিলাকে ধৰ্ম এটো বহুত জানো কিন্তু কথাটো হ'ল এই যে কৈছে ভুটানিকা আমাৰ ধৰ্ম মানে এই ভুট দিয়াটো আমাৰ দায়িত্ব কৰ্তব্য বুলি কৈছে তাৰমানে তই সেই দোকানখনত বহি বহি পৃথিৱীৰ সমস্ত কথা তই জ্ঞান ৰাখি থাক ন কি বুলি ভাবিছ মই দোকানী হ'লো বুলি মানে মই ৰাইজৰ কথা দেশৰ কথা সমাজৰ কথা মই ভাবিব নোৱাৰিম মানে বহুত ভাল ভাল কথা কোৱা হলি বৰ্তা নমস্কাৰ নমস্কাৰ বৰ্তা নহয় দাদা পিছে বিহু লাগিছিল নাই গান ডুবিত মানে চলি আছে লোকসভা নির্বাচনের কথা কইছে আমার বিহু জাতীয় উৎসব যেন গণতন্ত্র রাষ্ট্রীয় উৎসব হচ্ছে তোর নির্বাচন নির্বাচন হব দে পিছে তাই এবার ভোট কত দিবি তাকে ভাবি আছো বুঝছ এই ঘৰ মানুহে কৈছে বোলে সেই ইলেকশ্যনৰ বন্ধতে দুই চাইডৰ কাৰণে বোলে পুৰী জগন্নাথ চাই তাতে আকৌ কি জানো চাকৰি মাজত আকৌ টাইম মিলাব নোৱাৰো নহয় বুজিছে বৰ্তা কি এটা কাম কৰক ইলেকশ্যনৰ বন্ধকেইটা কামত লগাও এতিয়া আৰু প্ৰণাম জনালো দে বাইদেউ অ বাইদেউ তোমাৰ নামটো একা এ মোৰ নামটো বৰ্তা সাংঘাটিক কি পৱন পুত্ৰ হনুমান মানে মানে পৱন কলিতা আপোনালোকে যে ইমান দিনে ভোটৰ নামটো সলাবলৈ ৰৈ আছে এই ইলেকশ্যনে আহি পালেহি দেখোন গৌৰৱ কৰো এজনী মোৰ ভনী এজনী মোৰ বাই বুলি আৰু এইটো এইটোৱে ভোট কিয় দিব লাগে ভোট দি কি লাভ হব তাৰ যোৱাটো নিৰ্বাচনত মই ভোট নিদিয়াকে থাকিলো মোৰ কি লোকচানটো হ'ল আৰু তই যে ছাগলী ভোট দিছিলি তোৰো কি লাভটো হ'ল ঐ মূৰ্খ এই যে আমি গোটেই সোপা যে ভোট দিছো আমি নাগৰিক হয়নে নহয় অ দস্তুৰমান নাগৰিক দিয়া হ'লে এই ইলেকশ্যনত ভোট নিদিয়া মানুহক ইলেকশ্যনত ভোট নিদিয়া মানুহক মানুহে অবৈধ নাগৰিক বুলিও ক'ব পাৰে গম পাইছ নে সেইকাৰণে ইলেকশ্যনৰ বন্ধৰ সময়ত পুৰী জগন্নাথ যোৱাৰ কথা চিন্তা কৰি আছে কথাটো বেলেগ ঠিক আছে ৰ'বচোন মোক কথা এটা কওক আপোনালোকে ভোট দিবলৈ উৎপাত কৰিছে ভোট দিনৰ আমাৰ কি লাভটো হয় কওকচোন কওক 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 নহয় অঁ ৰজা
ৰজা ৰাইজে ৰজা কম আছে নাই ৰজা ৰাইজে সরকার মানে ৰাইজে সরকার মানে হ্যাঁ মানে নহয় বাৰু কথা হয় হয় এনেকে যদি আমাৰ জনপ্ৰতিনিধি মানে দেখৰ হয় জাতি হয় কাম নকৰে এনে প্ৰতিনিধি কামি ভোট নিদু নিদু অ জি প্ৰতিনিধি আমাৰ হৈ হয় কাম কৰে এনে প্ৰতিনিধি কামি ভোট দিও তলা বাইদেউ কথা কা খুদু নহয় কি ए पार्थिनो केनका हबो लागे ब काय दिखो खत हाहोखी देखर होय काम करा तेने पार्टी कामी उद्दान करबो लागे ओ हा होय राय बेटी ए साबी हा एतिया किना म गुरु दोस्तरे जग आपन कथा कथा जा हा गुरु गुटी जे गुरु गुटी ओय दौटु कइसिनी मु लगत ओ ता ठीक करबा ठीक करबा हजार हजार बिखा माटी समय जगा ककले खेती करिस न मा खेती खरियो खेती धान खेती और तो गु पालन मीन पालन अरे सागलियो पालन एनेके जदि खेती आमा काम करे मोक एटा कथा कसुन ए बेदखल केनेके कर बाहिर मानु आ ए एला कथा नाय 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 आपन भूत दिबो ए भूत दिया भूत दिया तो 100 शतांश भूत दिम कम बस ए बाजी तो भूत दिबि उठी गा तो धुए भूत गा আগতে আমাৰ ৰাস্তাবো কেনেকৈ আছিল কচোন এই ৰাস্তাবো দেখিছন নাই একে ফুমাই ভাত খাব পাৰে আগতে একে ডাঙৰ ডাঙৰ কাৰ আছিল বৰ খুনে যাক দিলে খাই তোৰ নয়ে নে বিলে নে গাতে নে কি ধৰি বৈ নৰি এতিয়া একে বাই এবিলাক ডাঙৰ ডাঙৰ ৰাস্তা বনাইছে 40 50 কিলোমিটাৰ দূৰত্ব কমি গ'ল বলে ও কচোন ওয়া হাতিলে এতিয়া একে বাই और 2 घंटा मुख ना लागे 2 घंटा ते गय पाई ए खिनता मु कथा ता मनत पइछ ना ए खिनना माथते मय तोर खै जुरहाटर पर हलुंगा ए प्रधानमंत्री आइसिल ते ताले साबले कइसिल बइसो ओ की पकांद पिल आसि पर पुखनर प्रतिमूर्तिया भाग उन्मोचन कइले ओ देखि तोर मु सोकु पानी उलाय जाउ लाय जाउ लाय बइसो ना लागे स्वर्गदेवूर्ति बनाए कम गौरव कथा हमने चिलिका मैं घूरी पक कम लगे भूत राइजे भूत राइजे जाने भूत दी लगे का भूत दी ना उचित पार्टी भूत दिले ভোট দিবলে নাই যদি দিও উচিত পার্থিক ভোট দিম ভোট দিম দেশৰ হকে জাতিৰ স্বার্থৰ হকে কাম কৰা ৰাজনৈতিক দলকে দি নতা মানে কি গম পালি হা নতা মানে কি কচুন কি ভুটিং মেশিনত থকা হেই নটা বটামটোৰ কথা কৈছো ও যেটো টিপা আৰু ভুট নিদিয়া একে এই কাৰণেটো কলো নটা সৰাত ভুট দিব নাই দিলে উচিত পাৰ্টিক দি জৰু কা গানটো বজোৱা বজা বজা ও বাই দেউ এ বিলাই দে এ ৰ ৰ ৰ অ এ বৰটাক বিলাব দিছো কা কথা অ এ বিলা বিলা ও কাম কৰ